নমস্কাৰ স্বাগতম জনাইছো লৈ আহিছো সুপারফাস্ট এটা খবৰ আৰম্ভ কৰিম পুনৰ আৰক্ষীৰ জিম্মা ডাবল মৰ্ডাৰৰ খলনায়িকা বন্দনা কলিতা বন্দনাক ছদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিলে সিজিএম আদালতে আদালতৰ পৰা পুনে পুনে বন্দনাক লৈ যোৱা হৈছে নুনমাটিলৈ জোৰদাৰ গতিত চলিছে ডাবল মৰ্ডাৰৰ আৰক্ষীৰ তদন্ত ডিএমচিএইচলৈ অনা হল অমৰ দেৰ মৃতদেহৰ কিছু টুকুৰা ডিএমচিএইচত মৰণোত্তৰ পৰীক্ষা কৰিব মৃতদেহৰ টুকুৰাসমূহৰ আৰু মঙলবাৰে ডাউকিত উদ্ধাৰ হৈছিল মৃতদেহৰ অৱশিষ্ট এটা টোপোলা এতিয়া সম্পূৰ্ণৰূপে উদ্ধাৰ হোৱা নাই অমৰজ্যোতি দেৰ মৃতদেহৰ বাকীখিনি অৱশিষ্ট মঙলবাৰে উদ্ধাৰ হৈছিল অমৰজ্যোতি দেৰ মৃতদেহৰ টুকুৰা নীলা পলিথিনৰ টোপোলাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহৰ কিছু অংশ তিনি অভিযুক্তক লগত লৈ পুনৰ ডাউকিত অভিযান চলোৱাৰ সম্ভাৱনা আছে মহানগৰ আৰক্ষী অমৰজ্যোতি দে আৰু মাতৃক হত্যা কৰাৰ পিছতে হত্যাকাৰীয়ে মেঘালয়ৰ ডাউকিৰ বিভিন্ন স্থানত পেলাইছিল মৃতদেহৰ টুকুৰাবোৰ আৰক্ষী তথা সাধাৰণ লোকৰ চকুত ধূলি দিবলৈ ডাউকিৰ কেইবাটাও স্থানত পেলাইছিল মৃতদেহৰ অংশ বুধবাৰে নাৰেঙ্গীৰ অমৰজ্যোতি দেৰ ঘৰত উপস্থিত হল ফৰেনচিকৰ এটা দল অসম আৰক্ষীৰ ফৰেনচিকৰ টীমে চলালে অভিযান ফৰেনচিকৰ দলটোৱে ক্লু বিচাৰি আৰম্ভ কৰিছে তদন্ত অমৰৰ ঘৰৰ পৰা নমুনা সংগ্ৰহ ফৰেনচিকৰ টীমৰ ডাবল মাৰ্ডাৰৰ অন্যতম অভিযুক্ত অৰূপ ডেকাৰ বুধবাৰে আছিল বিয়াৰ অভ্যৰ্থনা অনুষ্ঠান 2 ফেব্ৰুৱাৰীত বিবাহ পাশত আবদ্ধ হৈছিল অৰূপ ডেকা অৰূপৰ বিয়াৰ অভ্যৰ্থনাৰ বাবে সকলো যা যোগাৰ কৰি থৈছিল পৰিয়ালৰ লোকে অৰূপ ডেকাৰ ঘৰত এটা হোকাকুল কৰিলে নুনমাটি আৰক্ষী থানাত উপস্থিত অৰূপ ডেকাৰ পত্নী ভগ্নী লকাপতে সাক্ষাৎ কৰিলে অমৰজ্যোতি দেৰ অন্যতম হত্যাৰ অভিযুক্ত অৰূপ ডেকাক আজি বিয়াৰ অভ্যৰ্থনা আছিল অভিযুক্ত অৰূপ ডেকাৰ কাপোৰ আৰু খোৱা বস্তু লৈ আহিল অৰূপ ডেকালৈ পত্নী ভগ্নীয়ে শিলচৰৰ মেহেৰপুৰত এটা ভয়ংকৰ বন্দনা কাণ্ড পত্নীয়ে নৃশংসভাৱে হত্যা কৰিলে স্বামী কেচিৰে হানি খুচি স্বামীক হত্যা পত্নীৰ হাস্পতাললৈ নিয়াৰ পথত মৃত্যু ফৰমিন উদ্দিন লস্কৰ নামৰ লোকজনৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পত্নীক যোৰহাটৰ ৰাজপথত ছিন্নমুণ্ডসহ যুৱকক আটক বন্ধু শিৰচ্ছেদ কৰি কটা মূৰ লৈ থানাত আত্মসমৰ্পণৰ বাবে গৈ থকা অৱস্থাতে আৰক্ষী আটক কৰিলে যুৱকজনক মঙলবাৰে যোৰহাটৰ চেনিচান্দ যাদৱপুৰৰ গান্ধী গাঁৱত সংঘটিত হৈছিল ঘটনা এপৰ্যন্ত হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ পোহৰলৈ অহা নাই তথ্য অনুসৰি মঙলবাৰে সন্ধিয়া দুই বন্ধুৱে মিলি আন এজন বন্ধুৰ ঘৰত সুৰাপান কৰি থাকোঁতে সংঘাতৰ সূত্ৰপাত হৈছিল হত্যাকাৰী লোহিত গগৈ ড্ৰাগছ আসক্ত আছিল আৰক্ষীৰ তালাচী লোহিতৰ ঘৰত উদ্ধাৰ কৰিছে ড্ৰাগছৰ খালী কণ্টেইনাৰ চিৰিঞ্জকে ধৰি বহু সামগ্ৰী লোহিত গগৈয়ে ড্ৰাগছ সেৱন কৰাৰ কথা অৱগত কৰিছে মাতৃয়েও ড্ৰাগছ সেৱন কৰি চিকিৎসালয়তো থাকিব লগা হৈছিল লোহিত গগৈ একত্ৰিশ সংখ্যক ৰাজ্যপাল হিচাপে শপত ললে গোলাপচন্দ কাটাৰীয়াই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সন্দীপ মেহতাই শপত বাক্য পাঠ কৰোৱাই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হল শপত গ্ৰহণ অনুষ্ঠান উপস্থিত থাকিল মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মাও নাগালেণ্ডত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 24 ফেব্ৰুৱাৰীত নাগালেণ্ডত এন ডি পি পি আৰু বিজেপিৰ প্ৰাৰ্থীৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ অভিযান ডিমাপুৰৰ এগ্ৰ' এক্সপ' ফিল্ডত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে চলাব নিৰ্বাচনী কেম্পেইন 27 ফেব্ৰুৱাৰীত নাগালেণ্ড বিধানসভাৰ নিৰ্বাচন পাহাৰীয়া ৰাজ্যখনত ইতিমধ্যে তীব্ৰতৰ হৈ পৰিছে নিৰ্বাচনী প্ৰচাৰ তুংগত কেম্পেইনিং প্ৰাক্তন মুখ্যমন্ত্ৰী টি আৰ জেলিয়ান এইবাৰ এন ডি পি পিৰ প্ৰাৰ্থী হৈ ব্যস্ত হৈ আছে নিৰ্বাচনী প্ৰচাৰ অভিযানত নাগালেণ্ডত বিধানসভা নিৰ্বাচনক লৈ তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ বুধবাৰে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই নিৰ্বাচনী সভা দলটোৰ প্ৰাৰ্থীৰ হৈ চলালে প্ৰচাৰ কংগ্ৰেছৰ নেতৃত্বত হ'বলগীয়া মিত্ৰজোঁটে যুঁজ দিব 2024ৰ নিৰ্বাচনত কেন্দ্ৰত কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ হোৱাৰ দাবী কংগ্ৰেছ সভাপতি মালিকাৰ্জুন খাৰ্গে নাগালেণ্ডত নিৰ্বাচনী প্ৰচাৰ চলাই ক'লে এই কথা তীব্ৰতৰ হৈ উঠিছে মেঘালয় বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ এন ডি পি পি আৰু বিজেপিয়ে চৰকাৰ গঠন কৰাৰ হুংকাৰ টি আৰ জেলিয়াঙৰ এন পি এফে কেইটা ছিট পাব বুলিও প্ৰশ্ন কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী টি আৰ জেলিয়াঙে কংগ্ৰেছৰ ক্ষমা কৰিব চৰকাৰৰ গঠনৰ বাবে প্ৰয়োজন হ'ব 31টা ছিটৰ নাগালেণ্ডৰ মনচিলাৰ টিচিটত নিৰ্বাচনী হিংসা এন পি এফ দলৰ প্ৰাৰ্থী টাৱাঙাঙৰ বাহনৰ চালকক ভয় ভাবুকি অচিনাক্ত দুৰ্বৃত্তৰ দলৰ প্ৰায় 25 জনীয়া এটা দুৰ্বৃত্তৰ দলে চালকক মান্তিক কন্যাকক কোনো অজ্ঞাত স্থানলৈ নিৰ্বাচনী প্ৰচাৰ নচলাবলৈ ভাবুকি দিয়ে পৰৱৰ্তী সময়ত এখন বাইকেৰে ঘৰত থৈও আহে চালক মান্তিক কন্যাকক তাৰপিছতে 702 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা এন পি এফ দলৰ প্ৰাৰ্থী টাৱাং আঙৰ বলেৰ বাহনখন জ্বলাই দিলে দুৰ্বৃত্তই এন পি এফৰ টি জি সমষ্টিৰ প্ৰাৰ্থীৰ বাহনত অগ্নিসংযোগ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছে এন পি এফৰ প্ৰাৰ্থী টাৱাং আঙৰ লগতে শীৰ্ষ এন পি এফৰ নেতৃত্বৰ অভিযোগ টি ভিত সমষ্টিৰ কংগ্ৰেছ টি জিত সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী তথা সমৰ্থকৰ দ্বাৰা সংঘটিত কৰা হৈছিল এই ঘটনা
আনহাতে টিজিট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী টমাছ কন্যাকৰ মতে তেওঁৰ বিৰুদ্ধে আছিল ৰাজনৈতিক সন্ধি কংগ্ৰেছ দলৰ তথা প্ৰাৰ্থীক ৰাজহুৱাভাৱে ভাৱমূৰ্তি নষ্ট কৰাৰ বাবে প্ৰতিদ্বন্দ্বী ৰাজনৈতিক দলসমূহে অপচেষ্টা কৰাৰ অভিযোগ মেঘালয় তুঙ্গ নির্বাচনী প্রচার মেঘালয় পশ্চিম গাৰ পাহাড় জেলাত ভাইটপাড়াত মমতা দিদিয়ে দিলে নির্বাচনী হুঙ্কার মেঘালয় তৃণমূলর মুরব্বী ডাক্তার মুকুল সাংমা আর তৃণমূলর প্রার্থীর হয়ে চলালে প্রচার বুধবারে মেঘালয়ত রাহুল গান্ধীও এখন নির্বাচনী সভাত অংশগ্রহণ করে কংগ্রেস প্রার্থীর হয়ে নির্বাচনী প্রচার চলালে রাহুল গান্ধীয়ে গুৱাহাটীত ভয়াবহ হয়ে উঠিছে বায়ু প্রদূষণ এই মুহূর্তে জিএমসিএইচত চিকিৎসাধীন হয়ে আছে 23 শিশু 20 তারিখে ভর্তি হয়েছিল 36 শিশু ইতিমধ্যে সুস্থ হয়ে ঘরে উভতিছে 13 শিশু মঙ্গলবারের দিন নতুন ভর্তি হয়েছিল 8 শিশু গোসাইগাঁও ছয় উগ্রপন্থী সদস্যক আটক করা হয়েছে গ্রেটার কমতাপুর লিবারেশন অর্গানাইজেশনের সদস্যক আটক গোসাইগাঁও থানাত রখা হয়েছে আটকাধীন আটাইকে নতুন আত্মপ্রকাশ ঘটিছে জিসিএল নামের সংগঠনটি প্রসূতি রোগীর মৃত্যুক লৈ ডবকা লাইফ কেয়ার হাসপাতালত উত্তেজনাপূর্ণ পরিস্থিতি জায়দা বেগম নামৰ প্রসূতিগৰাকীৰ মৃত্যু ঘটাৰ পিছতে উত্তপ্ত পরিস্থিতি একাংশ আত্মীয় সৃষ্টি করলে মৃত জায়দা বেগমক ভুল অস্ত্রোপচার কৰি অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে পুত্রবোৱাৰীৰ অত্যাচাৰত দিশহাৰা এগৰাকী মাতৃৰ বিশ্বনাথ চাৰিআলিৰ গৰেহাগী গাঁৱৰ পাষাণ পুত্ৰ জিন্তু ৰাজখোৱা আৰু বোৱাৰী মাইনু ৰাজখোৱাই ন দিন ধৰি বৃদ্ধা মাতৃক খাবলৈ নিদিয়াৰ অভিযোগ পুত্রবোৱাৰীৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি মাতৃয়ে থানা দিলে এজাহাৰ দলগাঁৱত বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আছে অব্যাহত দলগাঁও আৰক্ষীয়ে এক নম্বৰ চিকন মাটি গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিলে এজন অবৈধ স্বামী তাৰ আৰক্ষীৰ জালত পৰা অবৈধ স্বামীজনৰ নাম হৈছে জামাল বাচ্চা তীৰ্থনগৰী হাজোৰ বাগতাত ভাবি স্বামীক ফুচুলাই মাতি নি পলায়ন কৰিলে যুৱতীয়ে 9 মাৰ্চত গুৱাহাটীৰ কামাখ্যা সঞ্জীৱ দাস নামৰ যুৱকজনৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱাৰ কথা আছিল বিয়া ঠিক হৈছিল যুৱতীগৰাকীৰ স্পা কৰিবলৈ আহি জালুকবাৰীৰ পৰাই কৰিলে পলায়ন যুৱতীয়ে বাইহাটা চাৰিআলি আৰক্ষীৰ জালত পৰিছে দুই তীৰৰ এজেণ্ট অফলাইনত তীৰৰ টিকট বিক্ৰী কৰি থকা অৱস্থাত বেজেৰাৰ পৰা গ্ৰেপ্তাৰ কৰিছে হিৰেণ কুমাৰ আৰু সুভাষ কাকতি নামৰ এজেণ্ট দুটাক তীৰৰ টিকট আৰু মোবাইল জব্দ কৰিছে কোকৰাঝাৰৰ চেৰফাংগুৰিত উদ্ধাৰ কৰা হৈছে এজন পুৰুষৰ মৃতদেহ উদ্ধাৰ হোৱা মৃতদেহটো উলংঘ অৱস্থাত উদ্ধাৰ কৰা হয় এটা কালভাৰ্টৰ তলত পৰি আছে মৃতদেহটো অন্ঠাইবাৰী নিজেন বসুমতাৰী বুলি চিনাক্ত কৰিছে ধুবুৰী গৌৰীপুৰত নিশা গাঞ্জা ভৰ্তি বাহন হল জব্দ বলেৰ বাহনখনৰ পৰা জব্দ কৰিছে 82 কেজি 742 গ্ৰাম গাঞ্জা আশাৰিকান্দিৰ পৰা গৌৰীপুৰ অভিমুখে গৈ থকা অৱস্থাত জব্দ কৰা হল বাহনখন আৰক্ষীৰ উপস্থিতিৰ পিছতে পলায়ন কৰিলে বলেৰৰ চালকে পশ্চিম কাৰ্বি আংলং জিলাৰ খেৰণী ড্ৰাগছসহ দুজন যুৱকক গ্ৰেপ্তাৰ ধৃতকেইজনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 4টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 2টা চিৰিঞ্জ পূৰ্বতে চুৰি কৰা এটা লেমিনেশ্যন মেচিন বাল্ব আদি উদ্ধাৰো কৰিছে আৰক্ষীয়ে মিজোৰামত 25 লাখ টকাৰ হেৰইন হল জব্দ 51.550 গ্ৰাম হেৰইনৰ সৈতে দুজনক আটক কৰিছে ধৃত দুজনৰ ভিতৰত এজন হৈছে ম্যানমাৰৰ নাগৰিক মিজোৰামৰ আইজলৰ কুলিকাৱান নামৰ এলেকাটোৰ পৰা জব্দ কৰা হৈছে হেৰইনখিনি হাইলাকান্দিত স্কুলীয়া ছাত্ৰীক অপহৰণৰ চেষ্টা দুই নাবালক কিশোৰৰ চলন্ত অটোৰ পৰা জঁপিয়াই পলায়নৰ চেষ্টা কৰিলে স্কুলীয়া ছাত্ৰীয়ে ঘটনাৰ প্ৰতিবাদত পথ অৱৰোধ কৰিছে ক্ষুব্ধ ছাত্ৰ ছাত্ৰী আটক কৰা হৈছে দুই অপহৰণকাৰী কিশোৰক দক্ষিণ হালমৰা দুৰ্নীতি নিবাৰক শাখাৰ অভিযানৰ গ্ৰেপ্তাৰ লাটমণ্ডল দক্ষিণ হালমৰাৰ চক্ৰ বিষয়া কাৰ্যালয়ত অভিযান চলাই লাটমণ্ডল আবু তালেবক গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড়ত আলফা স্বাধীনৰ কেডাৰৰ আত্মসমৰ্পণ আলফাৰ বিক্ৰমজিৎ চেতিয়া ওৰফে বিক্ৰম গগৈ ওৰফে ৰঞ্জিত অসম নামৰ কেডাৰজনে কৰিলে আত্মসমৰ্পণ তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তত চাবুৱা আৰক্ষী আলফা সদস্যজনক নিজৰ জিম্মাত লয় কাকোপথাৰ ঠাকুৰবাৰী মন্দিৰত চুৰিকাণ্ড নিশা দান পাত্ৰ ভাঙি চোৰে লৈ গল 10,000তকৈও অধিক টকা ইয়াৰ পূৰ্বে বহুবাৰ চোৰে চহাইছিল চাফাই অভিযান মন্দিৰটোত চহৰৰ মাজমজিয়াত থকা মন্দিৰটো বাৰে বাৰে টাৰ্গেট হৈ পৰিছে চোৰৰ সোণাৰীত বিদ্যুতৰ মিটাৰ ৰিডিং ল'বলৈ যোৱা চলেৰে হ'ল চুৰিকাণ্ডৰ ঘটনা চুৰিকাণ্ডৰ সৈতে জড়িত দুই জুৱেলাৰী ব্যৱসায়ীক আটক কৰিছে সোণাৰী আৰক্ষীয়ে ধৃত চোৰকেইটাৰ পৰা এখন নাম্বাৰ প্লেট বিহীন স্কুটীসহ 2.36 গ্ৰামৰ সোণৰ গহনা জব্দ কৰিছে গোলাঘাটত ট্ৰাক চুৰ কৰা অপচেষ্টা কৰিলে চোৰে মঙলবাৰে নিশা চুৰি কৰা ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই সোমালগৈ এজন লোকৰ ঘৰৰ পদূলি দুৰ্ঘটনাত পতিত চুৰি ট্ৰাক এৰি পলায়ন কৰিলে চোৰে চিচিটিভিত বন্দী হৈ থাকিল ট্ৰাক চুৰিৰ সমগ্ৰ দৃশ্য
নগার ঢিং মহাবিদ্যালয়ের সম্মুখ ঢুকাবহ পথ দুর্ঘটনা দ্রুতবেগী ট্রাকর খুন্দা তিতাতি নিহত হল এজন লোক দুর্ঘটনায় দ্রুতভাবে আহত হয়েছে আনসারুল্লাহ ইসলাম নামৰ আন এজন লোক মৃত্যু হওয়া ছাত্রজনের নাম হয়েছে আরফুল আলম রূপহী হাতত একদিনে সংঘটিত হল দুটাক পথ দুর্ঘটনা বরষুণের ফলত বোকাময় হয়ে পড়া পথরপরা পিছলি বাগরি পড়ে চারিচকিয়া কেবাখনো বাহন রূপহী হাতর কাঞ্চনপুর আর লরিমুখত সংঘটিত দুর্ঘটনা গোসাইগাঁওত ভয়ঙ্কর পথ দুর্ঘটনাত নিহত এজন মটরসাইকেল আরোহী নিহত লোকজন গোসাইগাঁও মহকুমার হাগমা হারাইবাড়ী গাঁওখনের সুরত মুসাহারি নিশা বিয়া খাবলে গিয়ে গোসাইগাঁওর হাপত দলঙর ওসরতে ট্রাকর খুন্দাত প্রাণ হেরালে যুবকজন নলবাৰী ডাম্পাৰ দৌৰাত পথ অতিষ্ঠ হৈ পৰিছে এতিয়া ৰাইজ বুধবাৰে হৰি মন্দিৰৰ সন্মুখত সংঘটিত হল এটা দুৰ্ঘটনা পথ দুৰ্ঘটনাত ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত এগৰাকী যুৱতী আহত যুৱতীগৰাকী বনগাঁৱৰ আজিজা বেগম স্কুটিৰে গৈ থকা অৱস্থাতে খুন্দিয়ালিছিল ডাম্পাৰে বাক্সা জিলাৰ হালবাৰীৰ কালপানীত ভয়ংকৰ পথ দুৰ্ঘটনা মঙলবাৰী নিশা ডাম্পাৰ আৰু ই ৰিক্সাৰ মাজত এক দুৰ্ঘটনা সংঘটিত দুৰ্ঘটনাটোত এজন ব্যক্তি নিহত হোৱাৰ বিপৰীতে আহত হৈছে আন এজন লোক আহতজনক সংকটজনক অৱস্থাত ডি এম চি এইচত ভৰ্তি মিত্রতাক লৈ পানীকুলা কৰিছে কংগ্রেস আৰু এআইইউডিএফ মালিকার্জুন খার্গে কৰা মন্তব্য কংগ্রেসৰ এআইইউডিএফৰ শিবিৰত পুনৰ তুলিছে খলকনি ভূপেন বৰা কণ্ঠত পেলাই এআইইউডিএফৰ মিত্রতাৰ ইংগিত দিলে মালিকার্জুন খার্গে প্ৰদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰা তীব্র কটাক্ষ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ লোকসভা নির্বাচন ঘোষণা হলে ৰাইজে গম পাব কংগ্রেসৰ পজিশন ভূপেন বৰাই পৰ্বতৰ ওপৰত কাছৰ কণী বিচাৰি ফুৰিছে বুলিও মন্তব্য ভৱেশ কলিতাৰ উত্তর গুয়াহাটি মহাবিদ্যালয়ের খেলপথারত আয়োজিত হয়েছে কৃষি বিভাগের উদ্যম 2023 শীর্ষক বিশেষ বাণিজ্য সম্মিলন আর এই সম্মিলনত উপস্থিত থাকে কৃষিমন্ত্রী অতুল বরা ক্ষুদ্র লঘু আর মজলিয়া উদ্যোগ আর বাণিজ্য অনুষ্ঠিত হল সম্মিলন বটদোয়াত এআইডিএফর নেতার বিরুদ্ধে গুন্ডাগিরি উঠিছে অভিযোগ কটহগুড়ি মহাবিদ্যালয়ের অধ্যক্ষ প্রাণেমরার ভাবুকি টুকটুকি জিলা পরিষদর সদস্য গোলাম রাব্বানির মহাবিদ্যালয়খনত অনাধিকার প্রবেশ করে অধ্যক্ষ ডক্টর খাইরুল ইসলামক প্রাণে মরার দিলে ভাবুকি কলাক্ষেত্রের নিযুক্তিপত্র প্রদান অনুষ্ঠান চারিটাক গুরুত্বপূর্ণ বিভাগত 210গৰাকী প্রার্থীক প্রদান করলে নিযুক্তিপত্র পশুপালন আর পশু চিকিৎসা মীন উদ্যোগ বাণিজ্য আর রাজহুয়া প্রতিষ্ঠানের জনস্বাস্থ্য কারিকরী বিভাগত প্রদান করা হয় নিযুক্তিপত্র মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বিষ্ণুর অবতার দুষ্টক দমন সন্তক পালন করবলে ডক্টর হিমন্ত বিশ্ব শর্মার আবির্ভাব হয়েছে পাটশাকুত অনুষ্ঠিত আন্তঃজিলা নেটবল প্রতিযোগিতার শুভ উদ্বোধনী অনুষ্ঠানত এই মন্তব্য বিধায়ক রূপজ্যোতি কর্মী কংগ্রেসের যুব নেতা রাহুল গান্ধী কটাক্ষ করলে বিধায়ক রূপজ্যোতি কর্মীয়ে পঞ্চায়েতের সভাপতি হওয়ারও রাহুল গান্ধীর নাই যোগ্যতা বলে মন্তব্য রূপজ্যোতি কর্মীর চরাইদেউ জেলার পাটশাকুর রাজহুয়া খেলপথারত মন্তব্য রাজহুয়া রাজকোষর মুকলি লুটপাট চলুয়া আদানীর কেলেঙ্কারির বিরুদ্ধে সর বিধায়ক এ কে রশিদ আলম গোয়ালপাড়াত সংবাদমেল যোগে মোদী সরকারের পুঁজিপতির প্রতি থাকা দরদ কঠোর সমালোচনা করলে বিধায়কজনে 2024 লোকসভা নির্বাচনত ওদালগুড়ি আর কোকরাঝারের বিপিএফ দলে খেলিব নির্বাচন দীর্ঘদিন বিরতির পিছত দলীয় সভাত ভাগ ললে হাতগ্রামা মহিলারিয়ে বিপিএফ দলের শক্তিশালী রূপত আগবাবলে আহ্বান লোকসভা নির্বাচনত নকরে হেন মিত্রতা কলাকবাড়ী সমষ্টির চর অঞ্চলত একাংশ দালালে সন্দেহজনক বেদখলকারীক মাটি বিক্রি করার উঠিছে অভিযোগ সন্দেহজনক লোকর দখলত চর অঞ্চলত খিলঞ্জিয়ার ভূমি কলাকবাড়ির ভেড় ভেড়ি চরত আরক্ষীর সহ বিধায়ক হেমাঙ্গ ঠাকুরিয়ায় পরিদর্শন করলে অঞ্চল হোজাইত মথাউরি নির্মাণের কামত চলিছে ব্যাপক দুর্নীতি অনিয়ম বারিষার পূর্বে ভঙা মথাউরি নির্মাণের কাম চলি থাকা হোজাইত দুর্নীতি সংঘটিত হওয়ার অভিযোগ মথাউরি নির্মাণের নামত ঠিকাদারে অতি কম পরিমাণের মাটি পেলায় দায়িত্ব সামরার অভিযোগ জালুকবাৰী সমষ্টিত বৃহৎ নিযুক্তি কেলেঙ্কারীর অভিযোগ ভুয়া নিযুক্তির নামত হাঙুর খাই পৰিছে এগৰাকী প্রাক্তন উপায়ুক্ত আর অতিরিক্ত উপায়ুক্তর নাম চতুর্থ তৃতীয় বর্গর চাকরির বাবদ এটা দুষ্ট চক্র সরকাই নিছিল কেইবা লাখো টাকা সচলত অসমীয়া যুবমঞ্চৰ প্রতিবাদ আন্তঃৰাজ্যিক সীমা সমস্যার সমাধানৰ দাবীত অসমীয়া যুবমঞ্চৰ প্রতিবাদ লগতে মূল্য বৃদ্ধি রোধ করা বিদ্যুতৰ মাচুল বৃদ্ধি রোধ করার বাবেও প্রতিবাদ করলে সাব্যস্ত হল বিক্ষোভ কার্যসূচী রঙিয়া বাসুর প্রতিবাদ উত্তর পূব সীমান্ত রেলওয়ে তৃতীয় আর চতুর্থ বর্গত 100% থলুয়া লোকর নিযুক্তি আর রাজধানী এক্সপ্রেস রেল রোপার দাবিত আশ্রয় সাব্যস্ত করলে প্রতিবাদ ডিগবৰ বগাপানীত বুধবাৰে পুনৰ চলিল উচ্ছেদ অভিযান ৰেল বিভাগৰ উচ্ছেদৰ পিছতে বুধবাৰে বন বিভাগে পুনৰ চলালে উচ্ছেদ অভিযান উচ্ছেদিত লোকৰ মাজত হাহাকাৰ অৱস্থা মলিগড় শোধনাগৰত উত্তেজনা শোধনাগৰৰ ভিতৰৰ এগৰাকী শ্ৰমিকৰ মৃত্যু কেন্দ্ৰ কৰি বন্ধ হৈ পৰিল এন আৰ এলৰ কাম কাজ মঙলবাৰে পাইপ খহি শৰত বৰা নামৰ এগৰাকী
শ্রমিকে কাম কৰি থকা অৱস্থাতে মৃত্যু খাবতিছিল কোঠানাকাৰৰ শ্রমিকৰ সুৰক্ষাৰ দাবী উত্থাপন কৰিছে ওয়াটাৰ্ছ ইউনিয়নে ছয়মাইল উৰণীয়া হিতুৰ ওপৰত নিৰ্মাণ কৰিছে দুখনকৈ কাঠৰ দলং উৰণীয়া হিতুৰ ফাট মেলাৰ বাবে কাঠৰ দলঙেৰে ফাট ঢাকিছে কৰকাপ্তানি বিভাগৰ বিজ্ঞান ইঞ্জিনিয়াৰে নিৰ্মাণ কাৰ্যত গাফিলতিৰ বাবে উৰণীয়া হিতুৰ ফাট মেলাৰ সন্দেহ কৰা হৈছে মঙ্গলৰ উপস্থিত কেন্দ্ৰীয় বিত্তীয় মন্ত্ৰী পংকজ চৌধুৰী আকাংক্ষিত জিলা হিচাপে চিহ্নিত দৰং জিলাৰ উন্নয়নৰ বুজ ল'বলৈ উপস্থিত হ'ল মন্ত্ৰীগৰাকী দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ত জিলাখনৰ প্ৰতিটো বিভাগৰ মুৰব্বীসকলৰ লগত আলোচনাত মিলিত হ'ল মন্ত্ৰীগৰাকী কলিয়াবৰৰ কলিয়াবৰ চাহ বাগিচাৰ মাজত দেখা গ'ল বনৰজা তিলখা কামাখ্যা পথৰ নিচে কাষৰ চাহ বাগিচাত আশ্ৰয় ল'লে ঢেকীয়াপতীয়া প্ৰকাণ্ড বাঘে এজন প্ৰকৃতিপ্ৰেমীৰ কেমেৰাত আবদ্ধ হ'ল এই বাঘে বিশ্ৰাম কৰি থকা দৃশ্য কলিয়াবৰৰ সোণাৰী গাঁৱত হাতীয়ে আক্ৰমণ কৰিলে হাতীৰ আক্ৰমণত আহত হৈছে তিলক ৰায় ভূঞা নামৰ এজন লোক মঙলবাৰে নিশা ঘৰৰ চৌহদতে হাতীৰ আক্ৰমণৰ সন্মুখীন লোকজন হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত তিলক ৰায় ভূঞা কলিয়াবৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি শিৱসাগৰৰ দিখৌপাৰৰ দৰবা ফিল্ড পকাখাটত বাঘৰ আতংক বাঘ গছৰ ওপৰত অৱস্থান লোৱা মেচেকা জাতীয় দুটা প্ৰাণীক প্ৰথম অৱস্থাত বাঘ বুলি সন্দেহ কৰিলে একাংশ উৰা বাতৰিত ভুল গৈ বাঘ বুলি চাবলৈ আহিল বহুজন মাজুলীত বাঘৰ গাঁৱৰ বোকা বিল পথাৰত উদ্ধাৰ হোৱা অসুস্থ শগুন চৰাইকেইটাক উন্নত চিকিৎসাৰ বাবে কাজিৰঙালৈ প্ৰেৰণ কৰা হয় উন্নত চিকিৎসাৰ বাবে দুষ্প্ৰাপ্য শগুন পক্ষীকেইটাক কাজিৰঙাৰ CWRC কেন্দ্ৰলৈ নিয়া হয় অসম অৰুণাচলৰ সীমা সমস্যাক লৈ অনুষ্ঠিত হ'ল ৰাজহুৱা এখন সভা মঙলবাৰে চিলি অসমীয়া গাঁৱত কেইবাটাও জাতীয় সংগঠনৰ উদ্যোগত অনুষ্ঠিত এই সভাত অসমৰ এক ইঞ্চি ভূমি অৰুণাচলক এৰি দিয়া নহ'ব বুলি দিয়া হ'ল সকিয়নি বড়ো সাহিত্য সভাৰ 62 সংখ্যক কেন্দ্ৰীয় অধিৱেশনৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে কোকৰাঝাৰৰ পাটগাঁৱৰ ৰাণী খালাইশ্ৰী পথাৰত আয়োজন কৰা হৈছে বড়ো সাহিত্য সভাৰ অধিৱেশন 23 ফেব্ৰুৱাৰীৰ পৰা 26 ফেব্ৰুৱাৰীলৈকে অনুষ্ঠিত হ'ব অধিৱেশন যোৰহাটত ভাৰতীয় সেনাবাহিনীৰ ইষ্টাৰ্ণ কমাণ্ডৰ 2023 বৰ্ষৰ অলংকৰণ সমাৰোহ সেনাবাহিনীৰ বিভিন্ন ক্ষেত্ৰত বীৰত্ব প্ৰদৰ্শন কৰা বীৰ সেনা বিষয়া জোৱানসকলক বুধবাৰে যোৰহাটৰ চুকাফা সমন্বয় ক্ষেত্ৰৰ সন্মানীয় বঁটাসমূহ প্ৰদান কৰা হয় এসময়ৰ আলফা স্বাধীনৰ সেনানী এতিয়া বনৌষধি চিকিৎসক হিচাপে পৰিচিত দুৰ্লভ গগৈ টিংখাঙৰ দুৰ্লভ গগৈ এতিয়া বহু ৰোগীক গুৰাৰোগ্য কেঞ্চাৰ প্ৰতিৰোধী ঔষধ প্ৰদান কৰি আৰোগ্য কৰি তুলিছে সামাজিক মাধ্যমত এই বিষয়ে ভাইৰেল হৈ পৰাৰ পিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ কৰ্কট ৰোগীয়ে ভিৰু কৰিছে তেওঁৰ ঘৰটোত নলবাৰীৰ মানসী চৌধুৰী নামৰ এগৰাকী যুৱতীয়ে পেলনীয়া সামগ্ৰীৰে অংকন কৰিছে ছবি পেলনীয়া চাহপাত তুঁহ নাৰিকলৰ পাত চন্দন গছৰ গুটিৰে ছবি অংকন কৰি এতিয়া চৰ্চিত হৈ পৰিছে মানসী নলবাৰীৰ নিজ বাহজানীৰ চৌধুৰী চৌধাৰী চুবুৰীৰ নিবাসী মানসী চৌধুৰী গুৱাহাটীৰ নীলাচল পাহাৰত নহয় মেঘালয়ৰ ভাৰত বাংলাদেশ সীমান্তৰ বিৰাজমান আন এটা কামাখ্যা দেৱীৰ মন্দিৰ মুখ্যমন্ত্ৰী হোৱাৰ পূৰ্বে ডঃ হিমন্ত বিশ্ব শৰ্মা আহিছিলে এই মন্দিৰলৈ প্ৰবাদ অনুসৰি এই মন্দিৰ দৰ্শন কৰিলে মনোকামনা হয় পূৰ্ণ শিৱসাগৰত মহাশিৱৰাত্ৰীৰ সামৰণি অনুষ্ঠানত এখন গ্ৰন্থ উন্মোচনী সভা অনুষ্ঠিত হ'ল লেখিকা উৰুলি কাশ্যপৰ নৱতম গ্ৰন্থ অসমীয়া সাহিত্যৰ অৱলোকন নামৰ এই গ্ৰন্থখন উন্মোচন কৰিলে গড়গাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ সব্যসাচী মহন্তই শিৱসাগৰত সংগীতৰ মায়াজাল ৰচিলে জনপ্ৰিয় গায়িকা অনুৰাধা পৰুৱালে শিৱদৌল উন্নয়ন পৰিষদৰ উদ্যোগত শিৱৰাত্ৰীৰ পূজা আৰু মেলাৰ সামৰণি অনুষ্ঠানত সংগীত পৰিৱেশন কৰিলে হাউলীৰ কালঝাৰ সত্ৰ হিন্দু মুছলমানৰ সমন্বয়ৰ নিদৰ্শন সুন্দৰ কালঝাৰ সত্ৰ সত্ৰাধিকাৰ মাধৱ চন্দ্ৰ দেৱগোস্বামীক আদৰিলে কালঝাৰৰ ইছলাম ধৰ্মাৱলম্বী ৰাইজে শিষ্যৰ বতৰা ল'বলৈ আৰু সত্ৰখন দৰ্শনৰ বাবে মঙলবাৰে সত্ৰাধিকাৰগৰাকী উপস্থিত হৈছিল বুধবাৰৰ পৰা আৰম্ভ নিখিল ৰাভা সাহিত্য সভাৰ সোণালী জয়ন্তীৰ অধিৱেশন ৰাভা ভাষাত প্ৰকাশিত শতাধিক গ্ৰন্থ উন্মোচন কৰা হ'ব লোহাৰঘাট বাগেজাৰী সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত অধিৱেশনত বাক্সাৰ সুবনখাতা এপচুৰ সুবনখাতা আঞ্চলিক সমিতিৰ সোণালী জয়ন্তী মহোৎসৱ দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ল এপচুৰে সমাৰোহ লগতে যুটীয়াভাৱে অনুষ্ঠিত হ'ল সুবনখাতা প্ৰাথমিক বড়ো সাহিত্য সভাৰো 51 সংখ্যক অধিৱেশন জাগীৰ দৰ্নেলীত অনুষ্ঠিত হ'ব সদৌ টিবা ছাত্ৰ সন্থাৰ একাদশ দ্বিবাৰ্ষিক সাধাৰণ অধিৱেশন আৰু 34 সংখ্যক প্ৰতিষ্ঠা দিৱস বৃহস্পতিবাৰৰ পৰা 5 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া অধিৱেশনৰ বাবে সাজু কৰি তোলা হৈছে নৰসিং দেউৰজা সমন্বয় ক্ষেত্ৰখন ঋতুস্ৰাৱৰ সময়ত ল'ব লগা পৰিষ্কাৰ পৰিচ্ছন্নতা সম্পৰ্কে সজাগতা সৃষ্টিৰ লক্ষ্যৰে বৰপেটা সমগ্ৰ শিক্ষাৰ উদ্যোগত বিশেষ প্ৰশিক্ষণ শিবিৰৰ আয়োজন তিনিটা
শিক্ষা খণ্ডৰ অধীনত 264 গৰাকী শিক্ষকক প্ৰশিক্ষণ প্ৰদান কৰিলে সমলব্যক্তিয়ে জামুগুৰি হাতৰ ঐতিহ্যমণ্ডিত বাৰ চহৰীয়া ভাওনা মহোৎসৱলৈ মাজত মাত্ৰ 14টা দিন 6 মাৰ্চৰ পৰা 9 মাৰ্চলৈ চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব মহোৎসৱ বাৰচহৰীয়া ভাওনা মহোৎসৱৰ পকামুৰা পথাৰ সমবেত হ'ব হাজাৰ হাজাৰ ভক্ত প্ৰাণ ৰাইজ ভাওনা মহোৎসৱলৈ আহিবলগীয়া অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজ তথা অতিথিসকলক এইবুলি অন্নৰ লগতে জৈৱিক পদ্ধতিৰে উৎপাদন কৰা শাক পাচলিৰ ব্যঞ্জনৰে কৰা হ'ব আপ্যায়ন জামুগুৰিহাটৰ বাৰচহৰীয়া ভাওনা উদযাপন সমিতিৰ সংবাদমেল 7 মাৰ্চত ভাওনাখন উন্মোচন কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 26 কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰিছে বাৰচহৰীয়া প্ৰকল্প উদ্বোধন কৰিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে বাৰচহৰীয়া ভাওনাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে বাৰচহৰীয়া ভাওনালৈ মুক্ত হস্তে দান বৰঙণি আগবঢ়াবলৈ আহ্বান ভাওনা উদযাপন সমিতিৰ ইতিমধ্যে দান বৰঙণিৰ বাবে কাউণ্টাৰ নাম্বাৰো মুকলি কৰি দিয়া হৈছে 3 মাৰ্চত ছবিগৃহলৈ আহিব অসমীয়া নতুন এখন চিনেমা দিছপুৰত গাভৰু সামাজিক জীৱনক লৈ হাস্যমধুৰীৰ লগতে প্ৰেমৰ আধাৰত নিৰ্মিত হৈছে ছবিখন এ এম ৰহমানৰ প্ৰযোজনা নিৰ্মাণ কৰা হৈছে দিছপুৰত গাভৰু নামৰ ছবিখন কামৰূপ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতৰ চৌহদত অধিবক্তাৰ মিউজিকেল চেয়াৰ প্ৰতিযোগিতা উকিল সন্থাৰ বাৰ্ষিক এ এল জি মিটত অনুষ্ঠিত হল ক্ৰীড়া প্ৰতিযোগিতা 20 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈকে বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব অধিবক্তাসকলে 25 মাৰ্চত যোৰহাটত অনুষ্ঠিত হ'ব অসম অলিম্পিক ৰহা ক্ৰীড়া ঘৰৰ ছোৱালী ৰছী টনা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ অসমৰ মুঠ 11 গৰাকী খেলুৱৈ নিৰ্বাচিত হৈছে দুলিয়াজানত অনুষ্ঠিত হোৱা কেপ্টেইন চিন্তু গগৈ কোৱৰণী ফুটবল প্ৰতিযোগিতাৰ সামৰণি পৰিছে দুলিয়াজান অইল আৰু বঙাইগাঁও ষ্টাৰ 11ৰ মাজত অনুষ্ঠিত হোৱা এই চূড়ান্ত খেলখনত ট্ৰাই ব্ৰেকাৰৰ জৰিয়তে বঙাইগাঁও ষ্টাৰ 11 জয় হয় দিল্লীৰ নতুন মেয়ৰ শেলি অবেৰয় দুমহীয়া আইনী যুঁজ পাগৰৰ অন্ত জয়ী হল অবেৰয় বিজেপিৰ লেখা গুপ্তাক পৰাজিত কৰি জয় হল অবেৰয় আৰু 150 ভোটৰ ব্যৱধানত জয় হৈছে আপৰ নেতাগৰাকী এয়াৰ ইণ্ডিয়াৰ চলন্ত বিমানতে বিমান যাত্ৰী আৰু বিমান কৰ্মচাৰীৰ মাজত তুমুল বাক বিতণ্ডা কাজিয়া মঙলবাৰে নিশা দিল্লী মুম্বাই অভিমুখী এয়াৰ ইণ্ডিয়াৰ বিমানত আৰু বিমান কৰ্মীৰ মাজত কাজিয়াত সূত্ৰপাত ঘটিল যাৰ ফলত বহু পলমকৈ যাত্ৰা আৰম্ভ কৰিলে বিমানখনে আগ্ৰাত এখন বিবাহস্থলীত ঘটি গ'ল এক বৃহৎ অঘটন বিয়াৰ আনন্দৰ মাজতে বিবাহস্থলীত চলি গ'ল গুলী অবৈধভাৱে মজুত ৰখা মৰণাস্ত্ৰৰে গুলী ফুটোৱাৰ সময়তে এজন লোক থিতাতে নিহত হৈছে আৰু এই ঘটনাত জড়িত আটাইকে আটক কৰিছে আৰক্ষীয়ে 20 ফেব্ৰুৱাৰীত লাডাখৰ বিখ্যাত পাংগং চ'ত প্ৰথমবাৰৰ বাবে ফ্ৰ'জেন লেক হাফ মাৰাথন অনুষ্ঠিত হয় বিশ্বৰ সৰ্বোচ্চ ফ্ৰ'জেন লেক মাৰাথনৰ বাবে ই গিনেছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত স্থান লাভ কৰিছে ব্ৰাজিলত সপ্তাহৰ শেষৰ ফালে হোৱা বান আৰু ভূমিস্খলনত আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে দক্ষিণ পূব অঞ্চলটো আৰু এই ভয়াৱহ ভূমিস্খলনত 44 জন লোকৰ মৃত্যু ঘটিছে 760 গৰাকীৰো অধিক লোক হৈছে গৃহহীন দক্ষিণ পূব ব্ৰাজিলৰ বাৰাডোজ চাহিদ সংঘটিত ভূমিস্খলনত চলিছে এতিয়া উদ্ধাৰ অভিযান ভূমিস্খলনত ক্ষতিগ্ৰস্ত লোকৰ সন্ধানত উদ্ধাৰকাৰী বাহিনীয়ে চলাই গৈছে অভিযান এতিয়া বাৰাডো চাকিত নিৰুদ্দিষ্ট হৈ আছে শতাধিক লোক নাইজেৰিয়াৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী বোলা টিনুবুৱেৰ নিৰ্বাচনী প্ৰচাৰ এতিয়া টুংকত 25 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে এতিয়া দেশখনৰ চৌদিশে টুংকত চলিছে প্ৰচাৰ অভিযান ইউক্ৰেইনৰ যুদ্ধৰ অংগক্ষেত্ৰৰ সেনা জোৱানসকলক ৰিহেব চেণ্টাৰত প্ৰদান কৰা হৈছে চিকিৎসা চুস্কা ভেটছৰ চিটি হাস্পতালত ৰাছিয়াৰ বিৰুদ্ধে যুঁজি অহা আৰু তাৰ পিছত আহত হোৱা যুঁজত ইউক্ৰেইনৰ সৈন্যৰ চিকিৎসা চলাই থকা হৈছে এই ৰিহেব চেণ্টাৰসমূহত আমেৰিকাৰ পাৰমাণৱিক চুক্তি বাতিল কৰিছে ৰাছিয়াই ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ বৰ্ষপূৰ্তিৰ সময়তে আকৌ তৃতীয় বিশ্বযুদ্ধৰ উকমুকনি আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ ইউক্ৰেইন ভ্ৰমণৰ পিছতে ৰাছিয়া হৈ উঠিছে অধিক আক্ৰমণাত্মক তুৰ্কীৰ ভূমিকম্পত মৃত শিশুসকলৰ প্ৰতি শ্ৰদ্ধা জনাই ধ্বংসৰ মাজত ওলোমাই ৰখা হৈছে ৰঙা বেলুনপুৰ আৰু এই দুৰ্যোগত নিহত শিশুসকলক চিহ্নিত কৰা হৈছে নিহত সাহায্য সংস্থাই গ্ৰহণ কৰিছে শিশু সাহায্য সংস্থাই গ্ৰহণ কৰিছে এই পদক্ষেপ তেলেংগানাৰ হায়দৰাবাদৰ এটা হাউচিং ছচাইটিত ভতুৱা কুকুৰৰ আক্ৰমণত এটি শিশুৰ মৃত্যু ঘটিছে প্ৰদীপ নামৰ শিশুটিয়ে হাউচিং ছচাইটিৰ কেম্পাছত অকলশৰে ঘূৰি থকা অৱস্থাতে এটা ভতুৱা কুকুৰৰ ভয়ংকৰ আক্ৰমণৰ সন্মুখীন হৈছিল দোহাত অনুষ্ঠিত হৈছে সোণৰ গহনা আৰু ঘড়ীৰ প্ৰদৰ্শনী কাটাৰৰ দোহাত গহনা আৰু ঘড়ীৰ প্ৰদৰ্শনীলৈ আন্তঃৰাষ্ট্ৰীয় ডিজাইনাৰসকলে গ্ৰাহকক আকৰ্ষণ কৰিবলৈ কৰিছে অংশগ্ৰহণ আৰু ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ